কাইলৈ পালন কৰা হ'ব ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উৎসৱ ঈদ উল ফিতৰ। এমাহ ৰোজাৰ অন্তত পালন কৰিবলৈ লোৱা এইবেলিৰ ঈদ উল ফিতৰৰ উৎসৱ পূৰ্বতকৈ হ'ব ব্যতিক্ৰম। এনে সময়ছোৱাত বহুত দুখীয়া লোকে সন্মুখীন হ'বলগীয়া হৈছে যথেষ্ট অসুবিধাৰ। লকডাউনৰ ফলত কৰ্মহীন হৈ পৰা একাংশ দুখীয়া দৰিদ্ৰ ইছলাম ধৰ্মাৱলম্বী লোকক ঈদ উপলক্ষে নিত্য ব্যৱহৃত সামগ্ৰী যোগান ধৰিছে চিপাঝাৰৰ ব্যক্তিগত খণ্ডৰ এখন শিক্ষানুষ্ঠানে। স্থানীয় অমৰ জাতীয় বিদ্যালয় নামৰ শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষই প্ৰায় 700 পৰিয়ালক এনে সাহায্য বিতৰণৰ লক্ষ্য কৰিছে। ঈদৰ প্ৰাকক্ষণত এনে সাহায্য গ্ৰহণ কৰি আনন্দিত হোৱা দেখা যায় এই লোকসকল। মঙলদৈৰ পৰা উজ্জ্বল জ্যোতি ডেকাৰ প্ৰতিবেদন, পাব্লিক প্ৰেছ। বাবাহঁতে আমাক বহুত ধুনীয়াকে, আমিও অভাৱত আছোঁ বাবা, বহুত খৰচ চৰচ চাব পাৰা নাই। আমাৰ ল'ৰা ছোৱালী আছে, পঢ়া শুনা কৰি আছে, এতিয়া এইখিনি দেওঁতা আমি যথেষ্ট সুখী হৈছোঁ। আমি মাৰোঁ পৰা আহিছোঁ বাবা, খাদ্য বিচাৰি। হয়, সকলোকে ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। লগতে এই ঈদৰ সময়ছোৱাত এই নিম্ন শ্ৰেণীৰ মানুহখিনি যিখিনি এটা অসুবিধা হৈছে, সেই অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমি আজি এই পদক্ষেপটো হাতত লৈছিলোঁ। ইয়াতে আমি বিশেষ যদিও পৰা নাই, তথাপি দালি, আলু, পিঁয়াজ, মিঠাতেল, আটা, চেনি, তো এনেকৈ কিছু কিছু নিমখ, এনেকৈ অলপ কিছু বস্তু আমি দিছোঁ। কিজানি আমাৰ এইখিনি সহায় দি অলপ তেওঁলোকৰ সকাহ হয় বুলি ভাবি এইখিনি আগবাঢ়িছোঁ। আৰু ইয়াৰ পিছত মই এটা কথা ক'ব বিচাৰিছোঁ, যদি আপোনালোকৰ কাষতো যদি এনেকুৱা নিম্ন শ্ৰেণীৰ মানুহ আছে কোনোবা, তো আমাৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে। মোৰ ফেচবুকত এটা মোৰ আপডেট দি থোৱা আছে, তাত মোৰ ফোন নম্বৰ দি থোৱা আছে, তাত ফোন কৰিলে আপোনালোকে নিশ্চয় সহায়খিনি লাভ কৰিব পাৰিব। কিমান পৰিয়ালক সামৰি লোৱাৰ লক্ষ্য কৰিছে? আমি এইখিনি মোটামুটি 700লৈকে ভাবিছোঁ। অলৰেডি আমাৰ 200 গৈছে, আমি 21 তাৰিখত কিছু সংখ্যা লোকক দিছোঁ, দিয়া হৈছে, আজিও কিছু হ'ল, 700লৈকে আমি দিম বুলি ভাবিছোঁ। চৰকাৰী নিৰ্দেশ অনুযায়ী এতিয়া সপ্তাহৰ প্ৰতিটো কৰ্মদিনত চেংকো গোল্ড এণ্ড ডায়মণ্ডছৰ বিপণী বঙাইগাঁৱত মুকলি থাকিব ৰাতিপুৱা 10 বজাৰ পৰা আবেলি 6 বজালৈ। সোণ, হীৰা আৰু কাঁহী নামৰ গহনাত আকৰ্ষণীয় বিশেষ অফাৰ। যোগাযোগ 03664225045, 700229004848।